नमस्कार, मैं सुनमणिये। मोर लाइव लै सकुके वेलकाम जानाइछो। सकलोए जॉइन हो जाब आरु कमेंट्स करि जानाब। भालरे देखा पाइसेने हुना पाइसेने कमेंट्स करि जानाइ दिब। जानमणिये लिखिसे हाय हाय जानमणि। सेवाली गगोय बरगोहाय हाय हाय। अर्चना बरुवा हाय हाय अर्चना। नमिता राजखोवा गगोय लिखिसे गुड इवनिंग गुड इवनिंग। काकली बर्मन हाय बा गुड इवनिंग। हय गुड इवनिंग। सकलोके शुभ संध्या जानाइछो आरु सकलोए प्लीज जॉइन हो जाब। आज एक बारे कम प्राइजर पर कपड़ आपनलोकर आगत देखुवाम। आपनलोके गिफ्टर बाबे लब पारिबो। एक बारे कम प्राइजर पर 350 पर मैं कपड़ आज आपनलोकर आगत देखुवाम। गतिके लाइव तो सकलोए साब बुली आशा राखिलो। सकलोए सहाय सहयोग करिबो आरु लाइव भिडिओटि प्लीज शेयर करि दिबो। सकलोए प्लीज शेयर करि जाब आरु कमेंट करि जनाय दिबो भालदरे देखा पाइसेने हुना पाइसेने जनाय दिबो। আৰু আজিৰ পৰা বহাগৰ লৈকে যিবিলাকে অনলাইনৰ যোগেদি আমাৰ পৰা কাপোৰবিলাক সংগ্ৰহ কৰিব তেওঁলোকৰ মাজতে লটাৰী কৰা হ'ব। তেওঁলোকক আমাৰ ফালৰ পৰা গিফ্ট দিয়া হ'ব। গতিকে আপোনালোকৰ যদি কাপোৰবিলাক পছন্দ হয় আপোনালোকে সংগ্ৰহ নকৰাকৈ নাথাকিব। নমিতা ৰাজখোৱা গগৈয়ে লিখিছে অল ক্লিয়াৰ। হয় ধন্যবাদ জনোৱাৰ বাবে। সকলোৱে জইন হৈ যাব আৰু সকলোৱে প্লিজ প্লিজ লাইভ ভিডিঅটি শ্বেয়াৰ কৰি দিব। আৰু আপোনালোকে বুকিং কৰিবলৈ হলে কাপোৰবিলাক যিযোৰ ভাল লাগে তাৰে স্ক্ৰিনশ্বট লৈ মোৰ যিটো হোৱাটছআপ নম্বৰ হয় কেপচনত দিয়া আছে হোৱাটছআপ নম্বৰৰ লগত যোগাযোগ কৰিব। সুকন্যা কাকতীয়ে লিখিছে ভালদৰে দেখিছোঁ ভালদৰে শুনিছোঁ সব চাব ৰৈ আছোঁ। হয় ধন্যবাদ জনাই দিয়াৰ বাবে। জানমণিয়ে লিখিছে অল ক্লিয়াৰ। অ'কে ধন্যবাদ। গতিকে আজি বেছি দেৰি নকৰোঁ আৰম্ভ কৰোঁ। আপোনালোকে নিশ্চয় ভাল পাব বুলি আশা ৰাখিছোঁ। একেবাৰে কম প্ৰাইজৰ পৰা আজি কাপোৰ দেখাম। প্ৰথম মই দেখাব লৈছোঁ এনেকুৱা ধৰণৰ কাপোৰ, গছ বুটা ডিজাইনৰ, যথেষ্ট মৰম লগা। এনেকুৱা গৰমত পিন্ধাৰ বাবে খুবেই কমফৰ্টেবল হ'ব। এনেকুৱা বোৱা যোৰা হয় এইবিলাক। এইবিলাক পাৰ পিচ 850 হয়। আপোনালোকে যদি দুযোৰ বুকিং কৰে 800কৈ ল'ব পাৰিব। মই খুলি দেখাই দি আছোঁ। যথেষ্ট ধুনীয়া আৰু কমফৰ্টেবল হ'ব গৰমৰ বাবে। দুযোৰ যদি লয় আপোনালোকে 800কৈ লাভ কৰিব। ছিংগল পিচ হ'লে 850 হ'ব। আৰু মই 350ৰ কাপোৰ আপোনালোকৰ আগত দেখুৱাম। অকণমান আপোনালোকে ধৈৰ্য ধৰি লাইভটো চাই থাকিব বুলি আশা ৰাখিলোঁ। আৰু সকলোৱে প্লিজ প্লিজ লাইভ ভিডিঅ'টি শ্বেয়াৰ কৰি যাব। আৰু যদি ভাল লাগে কাপোৰবিলাক সংগ্ৰহ কৰিবলৈ নাপাহৰিব। কাৰণ আজিৰ পৰা বহাগলৈকে যিবিলাকে আমাৰ পৰা কাপোৰ সংগ্ৰহ কৰে তেওঁলোকৰ মাজতে এখন লটাৰী কৰা হ'ব আৰু তেওঁলোকক আমাৰ ফালৰ পৰা এটা পুৰস্কাৰ দিয়া হ'ব। এখন মেখেলা হ'ব এনেকুৱা, যথেষ্ট বহল ডাঙৰ হয়। এখন থাকিব মেখেলা। কালাৰটো যথেষ্ট মৰম লগা হয়, স্কাই ব্লু কালাৰ, খুবেই ধুনীয়া হয়। আৰু ৰেড সূতা দি পেলাই কামখিনি কৰা হৈছে। এনেকুৱা হ'ব গছ বুটা ডিজাইন কৰা হৈছে। এইখন থাকিব মেখেলাখন, এইখন মেখেলা। আৰু ইয়াৰে ব্লাউজৰ পিচ হ'ব এইটো। ব্লাউজৰ পিচটো যথেষ্ট বহল আহল হয়, ধুনীয়া হয়, মানে আপোনালোকে ধুনীয়াকৈ চিলাই ল'ব পাৰিব। আৰু শ্লিপছৰ কাৰণে এনেকৈ দিয়া আছে ডিজাইন কৰি সৰু সৰু বুটা টাইপৰ। এইটো হ'ব ব্লাউজ পিচ। চাওক যথেষ্ট বহল হয়, বহল ডাঙৰ হয় ব্লাউজ পিচটো। চিলাব পাৰিব আপোনালোকে ধুনীয়াকৈ। আৰু লগতে থাকিব মেখেলা, লগতে থাকিব মেখেলা। এইবিলাক বোৱা যোৰা হয় আৰু এতিয়া ছামাৰ ৱেৰ কাৰণে পাৰফেক্ট হয়। আপোনালোকে ডেইলি ইউজ কৰিব পাৰে এইবিলাক। এনেকুৱা হ'ব চাদৰৰ আচলটো, এনেকুৱা হ'ব, পাৰি নাথাকে, এইটো এনেকৈ পতি থাকিব।
পাৰি নাথাকে, যথেষ্ট মৰম লগা এটা কালাৰ আৰু খুবেই মৰম লাগিব, বহুত বহল, এনেকুৱা বহল ডাঙৰ হয় চাদৰখন, এনেকুৱা হ'ব, মই দেখাই দিছোঁ গাৰ্ড লৈ, যথেষ্ট আৰামদায়ক হ'ব, এনেকুৱা হ'ব, পিন্ধি খুবেই আৰাম পাব, এনেকুৱা হ'ব, চাওক যথেষ্ট বহল আহল হয় চাদৰখন, দীঘল হয়, আপোনালোকে চুটি বুলি নাভাবিব, যথেষ্ট দীঘল বহল আহল, গতিকে যদি ভাল লাগিছে স্ক্ৰীনশ্বটটো ল'ব, ইয়াৰ প্ৰাইচ হৈছে 850 আৰু আপোনালোকে দুযোৰ যদি বুকিং কৰে অনলি 800কে আপোনালোকে ল'ব পাৰিব দুযোৰ বুকিং কৰিলে। মই বাকীখিনি মেলি নেদেখাওঁ, ইয়াৰ কালাৰখিনি মই দেখাই দিছোঁ, আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব, কালাৰখিনি দেখাই দিছোঁ, এইটো এটা খুবেই ধুনীয়া কালাৰ হয়, মিঠা কালাৰ, খুবেই ধুনীয়া হয় এইটো এটা, চাওক এইটো এটা কালাৰ, ডিজাইন চেম, গতিকে মই খুলি দেখুওৱা নাই, ভাল লাগিলে স্ক্ৰীনশ্বটটো লৈ ৰাখিব। স্বপ্নালী প্ৰিয়া লিখিছে, বা আছো দে, অ'কে, ধন্যবাদ লাইভত থকাৰ বাবে, ধন্যবাদ, লাইভ ভিডিঅ'টি প্লিজ সকলোৱে যেন শ্বেয়াৰ কৰি দিয়ে, কাৰণ আপোনালোকৰ যোগেদি বেলেগেও যাতে মোৰ কালেকশ্যনবিলাক দেখা পায়, তাৰ বাবেই কৈছোঁ, প্লিজ লাইভ ভিডিঅ'টি শ্বেয়াৰ কৰি দিব। নমিতা ৰাজখোৱা গগৈ, শ্বেয়াৰ কৰি দিছোঁ দেই, অ'কে, ধন্যবাদ নমিতা শ্বেয়াৰ কৰাৰ বাবে। এইটো এটা কালাৰ আছে, ডিজাইনটো চেম হ'ব, চেম ডিজাইন হ'ব, হাতে বোৱা যোৰা হয়, এইবিলাক গৰমৰ কাৰণে ভাল পাব পিন্ধি, ভাল লাগিলে স্ক্ৰীনশ্বটটো লৈ ৰাখিব। এইটো এটা আপোনালোকে দুযোৰ যদি লয় 800তে আপোনালোকে লাভ কৰিব, এনেই 850 হয় ইয়াৰে প্ৰাইচটো। এইটো এটা কালাৰ, আৰু মই গাত যিটো লৈ আছোঁ ডিজাইন চেম হয় কিন্তু কালাৰ ডিফাৰেণ্ট হয়, এইটো কালাৰ ভাল লাগিছে যদি স্ক্ৰীনশ্বট ল'ব, যথেষ্ট মৰম লগা, মেখেলা চিলোৱা আছে আৰু দহি কৰা আছে, দহি কৰা আছে, মেখেলা চিলোৱা আছে, অনলি ব্লাউজ পিচটো চিলালে আপোনালোকে পিন্ধিব পাৰিব, একেবাৰে এফৰ্ডেবল প্ৰাইজত আপোনালোকে হাতে বোৱা এযোৰ ধুনীয়া কাপোৰ পাই আছে, আৰু লগতে যিসকলে আজিৰ পৰা আমাৰ কালেকশ্যন সংগ্ৰহ কৰিব তেওঁলোকৰ মাজতে লটাৰী কৰা হ'ব, তেওঁলোকক আমাৰ ফালৰ পৰা এটা ধুনীয়া পুৰস্কাৰ দিয়া হ'ব আগন্তুক বহাগৰ আগে আগে। এয়া দেখালোঁ, এইটো এটা কালাৰ, আৰু এটা কালাৰ দেখাই দিওঁ, লাইট য়েল্ল', লাইট য়েল্ল', য়েল্ল'ত ব্লেক, ব্লেক সূতাইদি কামখিনি কৰা হৈছে, য়েল্ল'ত ব্লেক সূতাইদি কামখিনি কৰা হৈছে, ডিজাইনটো চেম, মই যিযোৰ গাৰ্ড লৈ আছোঁ ডিজাইন চেম হ'ব, গতিকে মই খুলি দেখুওৱা নাই, এইটো চাওক, য়েল্ল'ত ব্লেক সূতাইদি কাম কৰা হৈছে, যথেষ্ট মৰম লগা এটা যোৰা, স্ক্ৰীনশ্বট মাৰি ৰাখিব। ওৱান পিচ ল'লে 850 হ'ব, টু পিচ ল'লে 800কে আপোনালোকে ল'ব পাৰিব। এইটো এইটো এটা ৰাখি দিলোঁ, আৰু এটা মৰম লগা কালাৰ আছে, পিংকত ব্লেক সূতাইদি কাম কৰা আছে, পিংক কালাৰ হয়, ব্লেক সূতাইদি কামখিনি কৰা হৈছে, এইটো এটা যথেষ্ট মৰম লগা কালাৰ, মই যে গাত যিটো লৈ আছোঁ ডিজাইনটো চেম, গতিকে মই খুলি দেখুওৱা নাই, আপোনালোকৰ কালাৰ যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি ৰাখিব, পাৰ পিচ 850, যদি দুযোৰ লয় 800কে আপোনালোকে ল'ব পাৰিব, শ্বিপিংটো ফ্ৰী পাব অসমৰ ভিতৰত। প্লিজ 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 লাইভ ভিডিঅ'টি শ্বেয়াৰ কৰি দিব বুলি আশা ৰাখিলোঁ, নিজৰ নিজৰ আপোনালোকৰ টাইম লাইন, নিজৰ নিজৰ একাউণ্টত, আপোনালোকৰ ফ্ৰেণ্ডছৰ লগত আপোনালোকে প্লিজ লাইভ ভিডিঅ'টি শ্বেয়াৰ কৰি যাব। মলয়া নাথ, গুড ইভিনিং, গুড ইভিনিং, শ্বেয়াৰ কৰি দিছোঁ দেই, মলয়া নাথে লিখিছে, বহুত বহুত ধন্যবাদ মলয়া শ্বেয়াৰ কৰাৰ বাবে, বহুত বহুত ধন্যবাদ, তুমি চুতীয়া শ্বেয়াৰ কৰিছোঁ, ধন্যবাদ শ্বেয়াৰ কৰাৰ বাবে। এইটো এটা কালাৰ যথেষ্ট মৰম লগা, ৰাখি দিছোঁ, স্ক্ৰীনশ্বট মাৰি থ'ব, যদি পচন্দৰ যোৰাৰ ভিতৰত পৰে স্ক্ৰীনশ্বটটো মাৰি ৰাখিব। এইটো দেখালোঁ, নেক্সট মই এতিয়া ৰেডত দেখাওঁ, যিহেতু বিহু আহি আছে, ৰেড কালাৰ সকলোৱে ভাল পায়, ৰেডত এটা যোৰা দেখাওঁ, যথেষ্ট মৰম লগা এটা যোৰা হয়, পিয়'ৰ পদ্মিনী বাই পদ্মিনী হয়, শালত বোৱা পিয়'ৰ পদ্মিনী বাই পদ্মিনী, এইটো এনেকুৱা হ'ব, ৰেডত হোৱাইট সূতাইদি কামখিনি কৰা হৈছে, যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ, মই খুলি দেখাই দি আছোঁ, ভাল লাগিলে স্ক্ৰীনশ্বটটো ল'ব। নমিতা ৰাজখোৱাই লিখিছে, নাইচ কালেকশ্যন, থেংক ইউ, এইযোৰ ৰেড কালাৰ হয়, ভাল লাগিলে ল'ব পাৰে, পিয়'ৰ পদ্মিনী সূতাত বোৱা হৈছে কাপোৰযোৰ, যথেষ্ট মৰম লগা হয়, মই কাপোৰযোৰ খুলি দেখাই দি আছোঁ, এইখন থাকিব ইয়াৰে মেখেলাখন, চাওকচোন যথেষ্ট ধুনীয়া, ৰেডত যিহেতু হোৱাইট সূতাইদি কামখিনি কৰা হৈছে, খুবেই ধুনীয়া হয়, এইখন মেখেলা হ'ব, এনেকুৱা যথেষ্ট বহল আহল আৰু দীঘল মেখেলাখন, এইখন থাকিব মেখেলা, এইখন মেখেলা হয়, এইটো সূতাটো আপোনালোকে পিয়'ৰ পদ্মিনীত পাব, ইয়াতে মিক্স নাই, এইটো এনেকৈ চাব পাৰিব, পিয়'ৰ পদ্মিনী বাই পদ্মিনী হয়,
এখন মেখেলা থাকিব আৰু লগতে ব্লাউজ পিস সাদৰ আৰু সাদৰৰ সাইড পাৰিখিনি থাকিব মই দেখাই দি আছো জানমনিয়ে লিখিছে শেয়ার কৰি দিছো ধন্যবাদ জানমনি শেয়ার কৰাৰ বাবে এখন মেখেলা আৰু লগতে থাকিব ব্লাউজৰ পিস আৰু সাদৰৰ সাইড পাৰি থাকিব দেখাই দি আছো গোটেইখিনি এটো চাওক এটো হ'ব ব্লাউজৰ পিস হাতৰ স্লিপছৰ কাৰণে এটো এনেকে ডিজাইন কৰি দিয়া হৈছে रेडत जीतु ह्वाइट फुटाई दी काम खिनि करा हुई से जथेष धुनिया लगी से एटु ब्लाउजर पीस हबो एटु साओ एटु ब्लाउजर पीस आरु सादर जिखिनि साइड परी होय एखिनि हबो ए सटा सादर साइड परी खुबी मरम लगा होय आरु इयार लगत थाकिबो सादर आ एखन थाकिबो सादर खन गुटे सादर खनते एनके घन घन कय बुटा थाकिबो गुटे सादर खनते घन घन कय बुटा थाकिबो एखन थाकिबो बुटा दिया आसे जथेष्ट मरम लागिबो जेटा रेडी करि पिंधिबो आरो कलर तो होइसे रेड कलर होय एखन छ एनेकवा हबो एखन थाकिबो सादर खन ভাল লাগিলে স্ক্রিনশট লব ইয়ারে প্রাইস হব নেটক গোল গিনি জান আ ভালরে দেখা পাইছ না জনাই দিবছন ভিডিওটো রই গৈছিলে মাঝতে এখন ইয়ারে সাদর খন এই যে দেখালো নমিতা রাজখোয়া লিখিছে আর কি কি কালার আছে রেড জোড়া দেখা হয় আর রেডতে আছে মই দেখাই দিছো রেড আছে নমিতা রাজখোয়া লিখিছে আর কি কি কালার আছে রেড জোড়া আৰু এটা আছে ৰেডত মই দেখাই দিছো এনেকে গছ বুটা ডিজাইন কাম কৰা আছে ৰেডত yellow কালৰে দি প্লাই কামখিনি কৰা হৈছে yellow কালৰ হুটাৰে দি কামখিনি কৰা হৈছে এনেকে গছ বুটা ডিজাইনত আছে যথেষ্ট ধুনিয়া হয় ৰেডত আছে যেটো yellow কালৰে দি কামখিনি কৰা হৈছে যথেষ্ট মৰম লাগিছে কাপোৰটো মই দেখাই দি আছো প্ৰাইস সেম হয় 1550 ইয়াৰে প্ৰাইসটো পিয়ৰ পদ্মিনীৰ হয় सुमी सुटिया लिखिसे क्लियर आहिसे हय धन्यवाद जनुवार बारे एखन चावसन मेखेला एखन थाकिबो मेखेला एनेके तलले डांगर डांगर के दुलाइन एनेके गसबुटा थाकिबो तलले एनेके डांगर डांगर के दुलाइन गसबुटा थाकिबो आरो उपरले एनेके 1 2 3 एनेके 1 2 3 सारी लाइन एनेके होरु होरु एनेके बुटा थाकिबो उपरले एखन थाकिबो मेखेला एखन चाव जथेष्ट बहलहल हय एखन थाकिबो मेखेलाखन मेखेला हबो एखन आरो लगते ब्लाउजर पीस सदर सैड पारि गोटेखिनि थाकिबो मय देखाय दि आसु सुकन्या काकटि लिखिसे प्राइस तो प्राइस तो नुखुनि लो रेड जुर हाय 1550 आसिले आगते जिजु रेड देखालो तार प्राइस तो आसिले 1550 ए जुरो सेम हाय 1550 ए हाय जेहेतु प्योर पद्मिनीर हाय एब्ला आरो इयारे ब्लाउजर पीस तो मय देखाय दिउ एटु हबो इयारे ब्लाउज पीस हाटर स्लिप्सर कारणे एनेके पारी थाकिबो एटु हबो ब्लाउजर पीस एटु ब्लाउज पीस हबो बहलहल हाय ब्लाउज पीस तो एटु जथेष्ट डांगर के दिया होइसे ब्लाउज पीस तो आरो लगत थाकिबो सादर सादर आरो सादर साइड पारी थाकिबो मय देखाय दियासु এখন থাকিব সাদৰখন সাদৰ আসলৰ ডিজাইনটো হ'ব এনেকুৱা ডাঙৰকৈ এনেকে গছ বুটা থাকিব আৰু মাজলৈ হৰু হৰু বুটা থাকিব মাজলৈ হৰু হৰু বুটা থাকিব যথেষ্ট মৰম লগা হয় ৰেড কালৰ যেহেতু ৰেডত yellow বুটাৰে দি কামখিনি কৰি দিয়াৰ কাৰণে বেছি ভাল লাগিছে কাপোৰজোৰ আৰু লগতে থাকিব সাদৰ সাইড পাৰি কিটা যথেষ্ট মৰম লগা হয় ডাঙৰ ডাঙৰকৈ দিয়া আছে সাইড পাৰি কিটা এইকেটা থাকিব সাদৰ সাইড পাৰি ছটা আৰু সাদৰখন এখন হৰু হৰু বুটা থাকিব মাজত আৰু আসলৰ থাকিব ডাঙৰ গছ বুটা এনেকুৱা এনেকুৱা হ'ব এখন থাকিব সাদৰ ভাল লাগিলে স্ক্রিনশট লব ইয়াৰে প্ৰাইস হ'ব 1550 পিয়ৰ পদ্মিনীৰ হয় জোৰাটো 1550 ত লব পাৰিব নমিতাই লিখিছে হোৱাইটত ৰেড ফুল থকা আছে নেকি হোৱাইটত ৰেড ফুল থকা সেম পদ্মিনীৰ জোৰা নাই बेलेक मैं आसे जदि देखुवाय दिम बारु
আৰু এজোৰ দেখাওঁ। এইটো এটা কালাৰ যথেষ্ট মৰম লগা, এইটো এটা এইটো কালাৰ চাওকচোন, যথেষ্ট মৰম লগা। এনেকৈ ব্লেক কালাৰৰ সূতাইদি কামখিনি কৰা হৈছে। এইটো পিয়'ৰ পদ্মিনী বাই পদ্মিনীৰ হয়, খুবেই ধুনীয়া হয় কাপোৰযোৰ। মই খুলি দেখাই দি আছোঁ, প্ৰাইচ চেম হ'ব 1550। এইটো থাকিব ইয়াৰে ব্লাউজৰ পিচ, হাতৰ শ্লিভছৰ কাৰণে এনেকৈ ডিজাইন কৰি দিয়া হৈছে, এইটো ব্লাউজৰ পিচ হ'ব। আৰু চাদৰৰ ছাইড পাৰিখিনি থাকিব এনেকুৱা, এনেকুৱা পাত ডিজাইনৰ থাকিব। এই ছটা থাকিব চাদৰৰ ছাইড পাৰি, ইয়াতে ছটা আছে, এইখিনি চাদৰৰ ছাইড পাৰি থাকিব। আৰু লগতে থাকিব মেখেলা আৰু চাদৰ। এইখন থাকিব মেখেলা, মেখেলাখন একেবাৰে ওপৰলৈকে বুটা দিয়া আছে, যথেষ্ট ওপৰলৈকে এনেকৈ বুটা বুটা ডিজাইন কৰা আছে। চাওচোন বহুত ওপৰলৈকে আছে এনেকৈ বুটা ডিজাইন কৰা, এইখন মেখেলা হ'ব। এইখন থাকিব মেখেলা আৰু চাদৰ থাকিব, মই চাদৰখন দেখাই দি আছোঁ, এইখন মেখেলা হয়। লাইভ ভিডিঅ'টি আপোনালোকে প্লিজ সকলোৱে শ্বেয়াৰ কৰি দিব বুলি আশা ৰাখিলোঁ। পুনৰবাৰ ৰিকুৱেষ্ট কৰিছোঁ সকলোৱে যেন লাইভ ভিডিঅ'টো শ্বেয়াৰ কৰি যায়। এইখন থাকিব মেখেলা আৰু চাদৰখন মই দেখাই দিছোঁ। ইয়াৰে চাদৰ হ'ব, এইখন চাওক এনেকুৱা হ'ব, আচলৰ ডিজাইনটো এনেকুৱা আৰু মাজলৈ ঘনকৈ এনেকৈ ঘন ঘনকৈ বুটা থাকিব, সৰু সৰু এনেকৈ ঘনকৈ বুটা দিয়া থাকিব। এইখন থাকিব চাদৰখন, এইখন হ'ব চাদৰখন, প্ৰাইচ 1550। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপ কৰিব, 1550 হ'ব। এতিয়া মই দেখাওঁ ষ্টেপুল কটন মেটেৰিয়েলত, ৰেডত এযোৰ দেখাব বিচাৰিছোঁ, ষ্টেপুল কটন মেটেৰিয়েল, খুবেই ধুনীয়া হয়, পিন্ধি খুবেই ভাল পাব আপোনালোকে। এইযোৰ চাওক ৰেডত আহিছে, এনেকৈ হোৱাইট সূতাৰেদি কাম কৰা আছে আৰু হোৱাইট সূতাৰ ওপৰত এনেকৈ ব্লু মিনা কৰা আছে, এইটো এনেকৈ ব্লু মিনা কৰা আছে, যথেষ্ট মৰম লগা হয় কাপোৰযোৰ। এয়া চাওক এনেকুৱা হ'ব কাপোৰযোৰ, মই খুলি দেখাই দি আছোঁ, ইয়াৰে মেখেলাখন হ'ব, এইখন চাওক এনেকুৱা, তলৰ পাত্তাটো এনেকুৱা হ'ব আৰু ওপৰলৈ এনেকৈ বুটা থাকিব সৰু সৰুকৈ। এইখন থাকিব মেখেলা আৰু লগত থাকিব ব্লাউজৰ পিচ, এইটো থাকিব ব্লাউজ পিচ, হাতৰ শ্লিভছৰ কাৰণে এইটো এনেকৈ ডিজাইন কৰা আছে, এনেকৈ এইটো হাতৰ শ্লিভছৰ কাৰণে থাকিব ব্লাউজ পিচ ব্লাউজৰ। আৰু মই চাদৰখন দেখাই দিওঁ, ইয়াৰে চাদৰখন হ'ব, এয়া এনেকুৱা হ'ব, আচলটো হ'ব এনেকুৱা চাওক, এনেকৈ হোৱাইট সূতাৰেদি কাম কৰা আছে, হোৱাইট সূতাৰ ওপৰত ব্লু কালাৰ এনেকৈ মিনা কৰা আছে। এইখন থাকিব চাদৰখন আৰু মাজলৈ এনেকৈ বুটা থাকিব আৰু ডিজাইনটো হ'ব গেৰো, এনেকুৱা গেৰো ডিজাইনত আহিছে, ষ্টেপুল কটন মেটেৰিয়েল হয়, খুবেই ধুনীয়া হয় যোৰাটো, এনেকুৱা হ'ব, আচলটো এনেকুৱা হ'ব আৰু গেৰোটো এনেকৈ মাজভাগত থাকিব আৰু লগতে চাদৰৰ ছাইড পাৰি ছটা থাকিব। এইকেইটা এইকেইটা হ'ব চাদৰৰ ছাইড পাৰিকেইটা, খুবেই মৰম লগা, এনেকুৱা হ'ব যোৰাটো। ভাল লাগিছে যদি স্ক্ৰীনশ্বট ল'ব, ইয়াৰে প্ৰাইচ হ'ব 1500, গেৰো ডিজাইন হয়, 1500 হ'ব ইয়াৰে প্ৰাইচটো, ষ্টেপুল কটন মেটেৰিয়েল, ভাল লাগিলে আপোনালোকে ল'ব পাৰে। এতিয়া মই কম দামৰ হোৱাইট যোৰা দুটামান দেখাই দিওঁ, এনেকুৱা কম প্ৰাইচৰ হোৱাইট যোৰা আপোনালোকে সংগ্ৰহ কৰিব পাৰে, গিফ্টৰ কাৰণেও ইউজ কৰিব পাৰে, খুবেই মৰম লগা। ইয়াৰ পাৰ পিচৰ দাম হৈছে 350 আৰু আপোনালোকে এযোৰ অৰ্ডাৰ নকৰিব, দুযোৰ অৰ্ডাৰ কৰিব তেতিয়া পঠাবৰ কাৰণে সুবিধা হয়, দুযোৰ কৰিলে আপোনালোকে 300কৈ পাব পাৰিব। এনেকুৱা হ'ব ডিজাইনটো, মই খুলি দেখাই দি আছোঁ, মেখেলাখন কি হ'লে, দুইখন চাদৰ, দুইখনে চাদৰ, দুখন
চাদৰ সেইটো মেখেলা হৈ গ'ল। অঁ চৰি এইটো যোৰা নহয় চাদৰহে আছিলে, ছিংগল চাদৰ হয়, হোৱাইটত আহিছে এনেকুৱা ছিংগল চাদৰ হয়, হোৱাইট কালাৰত আহিছে, এনেকৈ পাৰি দিয়া আছে ব্লু কালাৰৰ, এনেকৈ পাৰি থাকিব। আচলৰ ডিজাইনটো হ'ব এনেকুৱা, আচলৰ ডিজাইনটো এনেকুৱা হ'ব আৰু এনেকৈ পাৰি লগাই দিয়া থাকিব। চাদৰ হ'ব এনেকুৱা, আপোনালোকে দুপিচ ল'ব পাৰে, আপোনালোকৰ কথা কেইপিচ লয়, কিন্তু এপিচকৈ অৰ্ডাৰ কৰিলে আমাৰ পঠাবৰ কাৰণে অলপ অসুবিধা হয়। আপোনালোকে 300কৈ ল'ব পাৰিব পাৰ পিচ, আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। এনেকুৱা হ'ব, ইয়াৰে গ্ৰীণ কালাৰ থাকি আছে, ৰেড আছে, এনেকুৱা ৰেড হ'ব, ৰেড পাৰি থকা হ'ব এনেকুৱা, আৰু গ্ৰীণ হ'ব এনেকুৱা, গ্ৰীণ পাৰি থকা আহিব এনেকুৱা হ'ব। ভাল লাগিলে আপোনালোকে অৰ্ডাৰ কৰিব পাৰে, দহি অলৰেডি কৰি দিয়া আছে, এনেকুৱা হ'ব, গৰমত পিন্ধাৰ বাবে খুবেই ভাল পাব, গতিকে আপোনালোকে সংগ্ৰহ কৰিব পাৰে। নেক্সট মই আৰু এটা যোৱা দেখাব বিচাৰিছোঁ, 1300 হয় এইটো, এটা যোৰা দেখাব বিচাৰিছোঁ, খুবেই মৰম লগা কালাৰ হয় এনেকুৱা, এইটো এনেকৈ চিলভাৰ গুণাত কামখিনি কৰা আছে, খুবেই ধুনীয়া হয় এনেকুৱা যোৰাটো, আপোনালোকে ল'ব পাৰে। ইয়াৰে মেখেলা হ'ব, এইখন চাওক এনেকুৱা হ'ব, চিলভাৰ গুণা ব্যৱহাৰ কৰা হৈছে কাপোৰযোৰত, এইখন থাকিব মেখেলা, চিলভাৰ গুণাৰ ওপৰত এনেকৈ ব্লু মিনা কৰা আছে, এইখন থাকিব মেখেলা, কালাৰটো যথেষ্ট মৰম লগা হয়, এইখন মেখেলা হ'ব, আৰু লগতে চাদৰৰ ছাইড পাৰি থাকিব, এইখিনি এনেকুৱা হ'ব চাদৰৰ ছাইড পাৰি, আৰু ব্লাউজৰ পিচটো হেভি হ'ব, চিলভাৰ গুণা ৱৰ্কত হ'ব, এইটো ব্লাউজ পিচ, এনেকৈ ডিজাইন কৰা আছে ব্লাউজ পিচৰ কাৰণে, এইটো হ'ব ব্লাউজৰ পিচ। আৰু মই চাদৰখন দেখাই দিছোঁ, এইখন থাকিব চাদৰ, আচলৰ ডিজাইনটো হ'ব এনেকুৱা, চিলভাৰ গুণাত কামখিনি কৰা হৈছে কাপোৰযোৰ কমপ্লিট, লগতে ব্লু কালাৰ মিনা কৰা আছে, এইখন থাকিব চাদৰখন, মাজভাগত এনেকৈ সৰু সৰুকৈ বুটা থাকিব চিলভাৰ গুণাত, চিলভাৰ গুণাৰ ওপৰত ব্লু মিনা আছে সৰু সৰুকৈ, আৰু আচলত এনেকৈ ডিজাইন কৰা থাকিব এনেকৈ, যথেষ্ট মৰম লগা হয়, ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট ল'ব। ইয়াৰে প্ৰাইচ হ'ব অনলি 1300, প্ৰাইচ হ'ব 1300, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব। নেক্সট আৰু এযোৰ দেখাওঁ, এইযোৰো খুবেই মৰম লগা হয় কমপ্লিট, এনেকৈ চিলভাৰ গুণাত কামখিনি কৰা হৈছে, চিলভাৰ গুণাতে কামখিনি কৰা হৈছে, এনেকৈ গছ বুটা ডিজাইন কৰা আছে, খুবেই মৰম লগা যোৰা হয়, এইটো চাওক এনেকুৱা হ'ব, কমপ্লিট চিলভাৰ গুণাৰত আছে। ইয়াৰে মেখেলা হ'ব, এইখন চাওক এনেকুৱা হ'ব, ওপৰলৈকে এনেকৈ বুটা থাকিব, সৰু সৰুকৈ ওপৰলৈ বুটা আছে, আৰু তললৈ এনেকুৱা ডাঙৰ গছ বুটা ডিজাইন কৰা আছে, এইখন থাকিব মেখেলাখন, খুবেই ধুনীয়া হয় কমপ্লিট চিলভাৰ গুণাত কাপোৰযোৰ বনোৱা হৈছে, আৰু লগতে ব্লাউজৰ পিচ থাকিব, এইটো থাকিব ব্লাউজৰ পিচ, চিলভাৰ গুণাতে কামখিনি কৰা আছে ব্লাউজ পিচটো, এনেকৈ অল অভাৰ ৱৰ্ক কৰা আছে, এইটো ব্লাউজৰ পিচ হ'ব, আৰু লগতে চাদৰ থাকিব, আৰু চাদৰৰ ছাইড পাৰি থাকিব, কালাৰটো খুবেই মৰম লগা হয়, আৰু চিলভাৰ গুণাৰ যিটো কৰা হৈছে খুবেই মৰম লাগিছে, লগতে চাদৰৰ ছাইড পাৰিখিনি এনেকুৱা হ'ব, এই ছটা থাকিব চাদৰৰ ছাইড পাৰি, চাদৰখন হ'ব এয়া আচলৰ ডিজাইনটো এনেকুৱা হ'ব, মাজলৈ এনেকৈ সৰু সৰু বুটা থাকিব, এইখন থাকিব চাদৰখন এনেকুৱা হ'ব, গোটেই চাদৰখনতে এনেকৈ সৰু সৰুকৈ ঘনকৈ বুটা কাম কৰা আছে, আৰু আচলটোত এনেকৈ ডাঙৰকৈ গছ বুটা ডিজাইন কৰা আছে। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, ইয়াৰে মূল্য থাকিব 1600, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব, 1600 হ'ব ইয়াৰে প্ৰাইচটো।
এতিয়া মই 320 ৰ জোৰা কেটামান দেখাও 320 আপোনালোকে অৰ্ডাৰ কৰিব পাৰে এট লিষ্ট আপোনালোকে দুজোৰ অৰ্ডাৰ কৰিব লাগিব তেতিয়া আমাৰ পঠাবলৈ সুবিধা হয় সিংগল পিস অৰ্ডাৰ কৰিলে পঠাবলৈ দিগদাৰ হয় 320 জোৰা হয় এনেকুৱা খুব এনেকুৱা এখন মেখেলা থাকিব এনেকুৱা হ'ব তলত এনেকে ডিজাইন থাকিব এখন মেখেলা থাকিব ইয়াতে ব্লাউজ পিস নাথাকে মেখেলা আৰু চাদৰ থাকিব চাদৰখন প্লেনত আহিব চাদৰখন এনেকুৱা প্লেনত হ'ব আপোনালোকে গিফটৰ কাৰণে ইউজ কৰিব পাৰে চাদৰখন এনেকুৱা প্লেনত হ'ব এনেকুৱা হ'ব আৰু ইয়াৰে কালৰ বিলাক মই দেখাই দিছোঁ আপোনালোকে অৰ্ডাৰ কৰিব পাৰে যদি ভাল লাগিছে 320 হয় দু পিস ল'লে আপোনালোকে 300 কে ল'ব পাৰিব ইয়াৰে এটো এটা কালাৰ আছে ভাল লাগিলে স্ক্রিনশট ল'ব দু পিস ল'লে 300 কে হ'ব এটো এটো এটা কালাৰ আছে এটো এটা আছে ইয়েলো খুবই মৰম লগা এটো এটা আছে ভাল লাগিলে স্ক্রিনশট ল'ব ব্ল্যাক ব্ল্যাক কালাৰ এটো এটা কালাৰ ডিজাইন সেম মই সেইকাৰণে খোলা নাই আপোনালোকে সংগ্ৰহ কৰিব পাৰিব দু পিস এটলিষ্ট ল'ব লাগিব 300 কে পৰিব আপোনালোকে প্ৰায় পাৰ পিস এইটো এটা কালাৰ এইখিনি দেখালো নেক্সট মই 550 জোৰা কেইটামান দেখাই দিওঁ 550 জোৰা কেইটামান দেখাই দিওঁ মই এটা খুলি দেখাই দিছোঁ বাকীখিনি মই কালাৰ দেখাই দিম যদি ভাল লাগে আপোনালোকে সংগ্ৰহ কৰি ল'ব এটলিষ্ট দুযোৰ অৰ্ডাৰ কৰিব লাগিব কম প্ৰাইজৰ যোৰাবিলাক এনেকুৱা হ'ব 500 কে আপোনালোকে পাব পাৰিব যদি দু পিচ অৰ্ডাৰ কৰে খুবেই মৰম লগা আৰু গৰমত পিন্ধাৰ বাবে খুবেই ভাল পাব আপোনালোকে 550 যোৰা হয় এইবিলাক এনেকুৱা হ'ব এইখন থাকিব মেখেলা চকচৰ এনেকৈ বুটা বুটা থাকিব মেখেলা ডিজাইনটো এনেকৈ এইখন থাকিব মেখেলা আৰু লগতে থাকিব চাদৰ চাদৰখন এনেকুৱা হ'ব অলপ চিম্পুলত আহিব আৰু চাইডত এনেকৈ এনেকৈ ডিজাইন কৰা আছে এইটো এনেকৈ সেইকাৰণে পাৰি নাথাকে এইখন থাকিব চাদৰখন এইখন থাকিব চাদৰখন এনেকুৱা হ'ব এনেকুৱা হ'ব ডিজাইনটো ভাল লাগিলে আপোনালোকে সংগ্ৰহ কৰি ল'ব 500 কে পৰিব যদি আপোনালোকে দুযোৰ সংগ্ৰহ কৰে ইয়াৰে মই কালাৰবিলাক দেখাই দিছোঁ এইটো এটা আছে ব্লেক কালাৰত আছে ব্লেক কালাৰত আছে ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব এইটো এটা কালাৰ ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব এইটো এটা কালাৰ ৰেডত আছে ৰেডত গ্ৰীণ কালাৰেদি কামখিনি কৰা আছে এইটো এটা আছে য়েল্ল' কালাৰ য়েল্ল'ত ব্লু ব্লু গ্ৰীণ দুটা কালাৰেদি কামখিনি কৰা হৈছে ডিজাইন কৰা হৈছে খুবেই মৰম লগা এইটো এটা য়েল্ল' কালাৰৰ হয় ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব ডিজাইন চেম আপোনালোকে দুযোৰ 500 কে সংগ্ৰহ কৰিব পাৰিব নেক্সট মই দেখাওঁ মিক্স পাটৰ ৰিহা যোৰা এটা দেখাওঁ খুবেই মৰম লগা এটা কালাৰ হাতে বোৱা মিক্স পাটৰ ৰিহা যোৰা হাতে বোৱা মিক্স পাটৰ ৰিহা যোৰা এইটো চাওক এইটো যথেষ্ট মৰম লগা এটা কালাৰ হয় স্কাই ব্লু কালাৰত আহিছে এনেকৈ গুণাই দি কামখিনি কৰা হৈছে আৰু ৰেড আৰু গ্ৰীণ মিনা কৰা আছে গুণাৰ ওপৰত ইয়াৰে মেখেলাখন হ'ব এইখন চাওক এনেকৈ ওপৰলৈকে সৰু সৰুকৈ বুটা থাকিব এইখন মেখেলা হয় খুবেই মৰম লগা কালাৰটো এইখন মেখেলা থাকিব ৰিহা যোৰা হয় হাতে বোৱা মিক্স পাটৰ ৰিহা যোৰা আৰু এইটো হ'ব ব্লাউজৰ পিচ হাতৰ শ্লিপছৰ কাৰণে এইটো এনেকৈ ডিজাইন কৰি দিয়া হৈছে আৰু চাদৰখন মই খুলি দেখাই দিছোঁ চাদৰ আৰু চাদৰৰ ছাইড পাৰি থাকিব এইকেইটা থাকিব চাদৰৰ ছাইড পাৰি ছটা থাকিব আৰু চাদৰখন হ'ব এয়া
চাদৰখন এনেকুৱা হ'ব, মাজত এনেকৈ সৰু সৰুকৈ বুটা দিয়া আছে গোটেই চাদৰখনতে, আৰু আচলৰ ডিজাইনটো হ'ব এনেকুৱা, আচলৰ ডিজাইনটো এনেকুৱা হ'ব, হাতে বোৱা মিক্স পাটৰ যোৰা হয় এইটো, এনেকুৱা হ'ব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। ইয়াৰে প্ৰাইচ হ'ব 1270, ইয়াৰে প্ৰাইচটো হ'ব 1270 ৰুপিজ, 1270 টকা। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব। হাতে বোৱা মিক্স পাটৰ ৰিহা যোৰা, আৰু এটা দেখাও, এইটো কণ্ট্ৰাষ্টত আহিছে ব্লেক আৰু গ্ৰে, ব্লেক এণ্ড গ্ৰে কণ্ট্ৰাষ্ট হয়, আচলটো গ্ৰে কণ্ট্ৰাষ্টত আহিছে। আপোনালোকে প্লিজ লাইভ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব সকলোৱে, সকলোৱে প্লিজ শ্বেয়াৰ কৰি যাব লাইভ ভিডিঅ'টো। এইটো চাওকচোন, ব্লেক এণ্ড গ্ৰে কণ্ট্ৰাষ্টত আহিছে, আচলটো গ্ৰে কণ্ট্ৰাষ্ট হয়, এইটো খুব মৰম লগা হয়। মিক্স পাটৰ ৰিহা যোৰা, হাতে বোৱা মিক্স পাটৰ ৰিহা যোৰা, প্ৰাইচ 1270 হয়। এইটো চাওকচোন এনেকুৱা হ'ব ডিজাইনটো, ডিজাইনটো এনেকুৱা হ'ব, এখন থাকিব মেখেলা, এখন থাকিব মেখেলা, এনেকুৱা ডিজাইনৰ হ'ব। ধৰিব পাৰিছেনে? ডিজাইনটো হ'ব এনেকুৱা, এইটো ডিজাইনটো এনেকুৱা হ'ব, আচলটো এনেকৈ গ্ৰে হ'ব, গ্ৰে কণ্ট্ৰাষ্ট হ'ব আচলৰ ডিজাইনটো, আৰু এইটো বডি কালাৰ হ'ব ব্লেক কালাৰ, বডি কালাৰটো ব্লেক কালাৰ হ'ব এনেকুৱা। এইখন থাকিব মেখেলা, ওপৰলৈকে এনেকৈ বুটা থাকিব মেখেলাখনত, আৰু লগতে থাকিব ব্লাউজৰ পিচ, ব্লাউজ পিচটো কণ্ট্ৰাষ্টত আহিছে, গ্ৰেট হ'ব, গ্ৰে কালাৰত হ'ব ব্লাউজৰ পিচটো, এইটো এনেকৈ পতি এটা শ্লিভছৰ কাৰণে এনেকৈ পাৰি দিয়া আছে, গ্ৰেট আহিব ব্লাউজৰ পিচ, খুবেই মৰম লাগিব ব্লাউজটো যিহেতু কণ্ট্ৰাষ্ট বহুতে বিচাৰে। আৰু লগতে চাদৰৰ ছাইড পাৰিকেইটা থাকিব, এইকেইটা সৰু সৰুকৈ থাকিব চাদৰৰ ছাইড পাৰি, 6টা গ্ৰেট গ্ৰে কালাৰত থাকিব, আৰু চাদৰখন হ'ব এয়া, এইখন থাকিব, এইখন থাকিব চাদৰখন, চাওক এইটো কালাৰটো এনেকুৱা হ'ব, আচলটো হ'ব এইটো কালাৰ গ্ৰে কালাৰ, আৰু বডি কালাৰটো হ'ব ব্লেক কালাৰ, খুবেই মৰম লগা এটা যোৰা হয়, এনেকুৱা হ'ব, এইটো চাওক এনেকুৱা বুটাবিলাক সৰু সৰুকৈ এনেকৈ থাকিব, আৰু আচলটো হ'ব এনেকুৱা। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। ইয়াৰে মূল্য হ'ব 1270, 1270। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ সোনকালে সংগ্ৰহ কৰিব। এইটো নেক্সট মই আৰু এটা দেখাওঁ, হোৱাইটত আহিছে, বহুতে বিচাৰে ৰিহা যোৰা, বহুতে হোৱাইটত বিচাৰে, হাতে বোৱা মিক্স পাটৰ ৰিহা যোৰা হোৱাইট কালাৰত আহিছে, ল'ব পাৰিব আপোনালোকে, হোৱাইটত বহুতকেইটা পিচ আছে এভেইলেবল আমাৰ লগত, আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। এইটো হোৱাইটত আহিছে, কমপ্লিট হোৱাইটত আহিছে, আপোনালোকে সংগ্ৰহ কৰিব পাৰে। এনেকুৱা গুণাত কামখিনি কৰা আছে, আৰু গুণাৰ ওপৰত ৰেড মিনা কৰা আছে, মিক্স পাটৰ ৰিহা যোৰা হয়, হোৱাইট কালাৰত আহিছে এইটো। ৰাজেশ্বৰীয়ে লিখিছে, হেল্ল' বা, শ্বেয়াৰ কৰিলোঁ, হয় ধন্যবাদ ৰাজশ্ৰী শ্বেয়াৰ কৰাৰ বাবে। নমিতা ৰাজখোৱা গগৈ লিখিছে, ভাল লাগিছে ধন্যবাদ। ৰাজেশ্বৰীয়ে লিখিছে, বা ৰিহা যোৰা মুগা কালাৰত আছে নেকি? মুগা কালাৰত ৰিহা যোৰা মই চেক কৰি আছোঁ, থাকিলে মই দেখুৱাই দিম। হোৱাইটত আহিছে ৰিহা যোৰা, চাওকচোন এনেকুৱা, এইখন থাকিব মেখেলাখন, খুবেই ধুনীয়া হয় যোৰাটো, এনেকৈ গুণাত কামখিনি কৰা আছে, গুণাত কামখিনি কৰা আছে, এনেকৈ ৰেড মিনা কৰা আছে, এইটো এইখন থাকিব মেখেলাখন, যথেষ্ট ওপৰলৈকে এনেকৈ বুটা দিয়া আছে, আন্ধাৰ আন্ধাৰ দেখা পাইছোঁ, ভালদৰে দেখা পাই আছেনে বাৰু আপোনালোকে? এইখন থাকিব মেখেলাখন, এইখন মেখেলাখন চাওক, এইখন মেখেলা থাকিব, আৰু ব্লাউজৰ পিচটো থাকিব, এইটো শ্লিভছৰ কাৰণে এটা পাৰি দিয়া আছে, এইটো থাকিব ব্লাউজৰ পিচ, যথেষ্ট মৰম লগা। আৰু হোৱাইটত একচুৱেলি ৰিহা যোৰা পাবলৈ অসুবিধা হয়,
মই হলেও আপোনালোকে বহুতে কৈ আছিলে হোৱাইট ৰিহা জোৰা কথা, গতিকে আহিছিলে আপোনালোকে ল'ব পাৰিব। এইটো হ'ব চাদৰ, এনেকৈ এনেকুৱা হ'ব চাদৰৰ আচলৰ ডিজাইনটো এনেকুৱা হ'ব, আৰু গোটেই চাদৰখনতে এনেকৈ বুটা বুটা থাকিব, সৰু সৰু বুটা থাকিব, এনেকুৱা হ'ব। আৰু লগতে থাকিব চাদৰৰ ছাইড পাৰি, এই ছটা চাদৰৰ ছাইড পাৰি হ'ব, মই ওচৰৰ পৰা দেখাই দিছোঁ, ছটা হ'ব চাদৰখনৰ ছাইড পাৰি, এনেকুৱা হ'ব ডিজাইনটো। এইটো চাওক ওচৰৰ পৰা দেখাই দিছোঁ, এনেকুৱা হ'ব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, প্ৰাইচ হ'ব 1270। বহুতকেইটা পিছেই এভেইলেবল আছে হোৱাইট কালাৰৰ, আপোনালোকে সংগ্ৰহ কৰিব পাৰিব আমাৰ পৰা। 1270 হ'ব ইয়াৰে প্ৰাইচটো। নেক্সট মই ৰেডত এটা দেখাই দিওঁ, আৰু এটা যোৰা দেখাওঁ। এইটো এটা যথেষ্ট মৰম লগা যোৰা হয়, ডিজাইনটো যথেষ্ট মৰম লগা হয়। এইটো এনেকুৱা ৰেডত আহিছে, এইটো এনেকে আচলটো এনেকুৱা হ'ব, আচল এনেকে কণ্ট্ৰাষ্টত আহিব, এইটো ডাৰ্ক য়েল্ল'তে আহিব নেকি আচলৰ কালাৰটো, এইটো এনেকুৱা হ'ব, খুবেই মৰম লগা হয়। মই খুলি দেখাই দি আছোঁ কাপোৰযোৰ, ইয়াৰে মেখেলা হ'ব, এইখন চাওক মেখেলাখন থাকিব, এইখন এনেকুৱা হ'ব, ওপৰলৈকে এনেকৈ বুটা থাকিব সৰু সৰুকৈ, ডিজাইনটো হ'ব এনেকুৱা, মই ওচৰৰ পৰা দেখাই দিছোঁ, এইটো হ'ব ইয়াৰে ডিজাইনটো। আৰু কালাৰটো সম্পূৰ্ণ ৰেড হয়, আচলটো ডাৰ্ক য়েল্ল' টাইপত আহিব, আচল কণ্ট্ৰাষ্ট হয়, হাতে বোৱা মিক্স পাটৰ ৰিহা যোৰা, এইখন মেখেলা হ'ব, এইখন মেখেলা হ'ব, আৰু ব্লাউজ পিচটো ইয়াৰে কণ্ট্ৰাষ্টত আহিব, অৰেঞ্জে হ'ব, এইটো অৰেঞ্জ টাইপতে আহিব কালাৰটো, এনেকুৱা হ'ব। এইটো ব্লাউজৰ পিচটো কণ্ট্ৰাষ্টত আহিব, এইটো হাতৰ শ্লিভছৰ কাৰণে এটা এনেকৈ পাৰি থাকিব, এইটো হাতৰ শ্লিভছৰ কাৰণে এনেকৈ এটা পাৰি থাকিব, আচল কণ্ট্ৰাষ্টত হ'ব ব্লাউজ পিচটো, এনেকুৱা হ'ব, কাপোৰযোৰ ৰেড হয়, আচল কণ্ট্ৰাষ্ট হ'ব, এনেকুৱা ব্লাউজ পিচটো হ'ব এনেকুৱা। আৰু লগতে চাদৰখন থাকিব, মই আৰু দেখাই দিছোঁ, চাদৰৰ ছাইড পাৰিও থাকিব, ছাইড পাৰিখিনি এনেকুৱা হ'ব, অৰেঞ্জতে আহিব, সৰু সৰুকৈ এনেকৈ আহিব চাদৰৰ ছাইড পাৰিখিনি, খুবেই মৰম লাগিব কাপোৰযোৰ যেতিয়া ৰেডি কৰি পিন্ধিব। আৰু চাদৰখন হ'ব এইখন চাওক, এনেকুৱা আচলৰ ডিজাইনটো এনেকুৱা হ'ব, মাজলৈ এনেকৈ বুটা থাকিব সৰু সৰুকৈ, এইখন থাকিব চাদৰখন, এনেকুৱা হ'ব যোৰাটো। আৰু ব্লাউজটো কণ্ট্ৰাষ্টত আহিব, এনেকুৱা হ'ব কণ্ট্ৰাষ্টত যিহেতু আহিব, খুবেই মৰম লগা এটা যোৰা, প্ৰাইচ হ'ব 1270। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ সংগ্ৰহ কৰিব পাৰিব আপোনালোকে, হাতে বোৱা মিক্স পাটৰ ৰিহা যোৰা, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ সংগ্ৰহ কৰিবলৈ নাপাহৰিব। এইটো নেক্সট মই আৰু এটা যোৰা দেখাওঁ, অলপ হেভি যোৰা এটা দেখাই দিওঁ। আগতেও মই এইটো যোৰা দেখাইছিলোঁ, যথেষ্ট ৰেছপঞ্চ পাইছোঁ, মানে ভাল পাইছে সকলোৱে। আৰু পিয়ৰ পাটৰ যিটো ডিজাইন হয় তেনেকুৱা ডিজাইনত এইটো বনোৱা হৈছে, খুবেই হেভি হয়, মই একচুৱেলি বহুতেই কম প্ৰাইজত দি আছোঁ আপোনালোকক, ইয়াৰে প্ৰাইচটো বেলেগত 2500 তেনেকুৱা হয়, মই অনলি 1800ত দি আছোঁ। এইখন মেখেলাখন হয়, কালাৰটো যথেষ্ট মৰম লগা হয়, ডিজাইনটো চাওক নিশ্চয় ধৰিব পাৰিছে আপোনালোকে, এইখন হ'ব মেখেলাখন, চিল্কা গুণাৰত বনোৱা হৈছে কাপোৰযোৰ, আৰু লগতে এইখিনি হ'ব চাদৰৰ ছাইড পাৰিখিনি, খুবেই মৰম লগা হয় চাদৰৰ ছাইড পাৰিখিনি, আৰু লগতে থাকিব চাদৰ, চাদৰ থাকিব আৰু ব্লাউজ পিচ থাকিব, ব্লাউজ পিচটো এনেকে বুটা গোটেই গাতে এনেকে বুটা কাম কৰা থাকিব চিলভাৰ গুণাত, খুবেই মৰম লগা যোৰা এটা, হেভি হয় যথেষ্ট যোৰাটো, ভাল লাগিলে আপোনালোকে সংগ্ৰহ কৰিব পাৰে, অনলি 1800তে আপোনালোকে লাভ কৰিব, ইয়াৰে মূল্য বেলেগত আপোনালোকে 2500 2300 তেনেকুৱা পাব, কিন্তু মই আপোনালোকক 1800তে দি আছোঁ, যদি ভাল লাগিছে সংগ্ৰহ কৰি ল'ব সোনকালে। কমপ্লিট চিলোহা গুণাৰত বনোৱা হৈছে কাপোৰযোৰ, এইটো আচল হ'ব, আচলৰ ডিজাইনটো এনেকুৱা হ'ব,
আৰু মাজৰ ডিজাইনটো চাওকচোন এনেকে ধৰিব পাৰিছেনে ডিজাইনটো দুটা ডিজাইনত এনেকে ভাগ কৰা হৈছে কাপোৰজোৰ এটো ডিজাইনটো অৰিজিনেলি যেতিয়া পাব তেতিয়াহে বুজিব পাৰিব এটো পিয়ৰ পাটৰ কাপোৰৰ ডিজাইনত বনোৱা হৈছে এনেকুৱা হ'ব আৰু মাজভাগলৈ ডিজাইনটো এনেকুৱা থাকিব এনেকুৱা হ'ব এখন থাকিব চাদৰখন এখন থাকিব চাদৰখন খুবেই মৰম লগা এটা জোৰা হয় হেভি জোৰা হয় পাৰ্টি ৱেৰ আপোনালোকে সংগ্ৰহ কৰিব পাৰে অনলি 1800তে আপোনালোকে সংগ্ৰহ কৰিব পাৰিব দেখালো নেক্সট মই আৰু এটা জোৰা দেখাওঁ এইটো এটা কালাৰ খুব মৰম লগা এটা কালাৰ এইখন থাকিব মেখেলা হাতে বোৱা মিক্স পাট জোৰা হয় এইখন মেখেলা হ'ব ডিজাইনটো হ'ব এনেকুৱা ডিজাইনটো হ'ব এনেকুৱা এইখন থাকিব মেখেলা হাতে বোৱা মিক্স পাটৰ জোৰা হয় আৰু ব্লাউজ পিচ থাকিব এইটো থাকিব ব্লাউজ পিচ হাতৰ শ্লিভছৰ কাৰণে এটা এনেকৈ ডিজাইন কৰা আছে এটা পতি থাকিব হাতৰ কাৰণে ব্লাউজৰ লগতে চাদৰ থাকিব মই চাদৰখন দেখাই দি আছোঁ আৰু চাদৰৰ ছাইড পাৰিখিনি থাকিব এই ছটা থাকিব চাদৰৰ ছাইড পাৰি হাতে বোৱা মিক্স পাটৰ ৰিহা যোৰা ভাল লাগিছে যদি স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব আৰু এইখন থাকিব চাদৰখন আচলৰ ডিজাইনটো হ'ব এনেকুৱা আৰু মাজলৈ এনেকৈ বুটা থাকিব সৰু সৰুকৈ এনেকৈ বুটা থাকিব খুবেই মৰম লগা এটা যোৰা হয় ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব ইয়াৰে প্ৰাইচ হ'ব অনলি 1600 প্ৰাইচ হ'ব 1600 ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব ওচৰৰ পৰা মই দেখাই দিছোঁ এনেকুৱা হ'ব ডিজাইনটো আৰু মাজৰ ডিজাইনখিনি এনেকুৱা এনেকুৱা এনেকৈ থাকিব 1600ত সংগ্ৰহ কৰিব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব আৰু মই এম্ব্ৰইডাৰী কৰা যোৰা দুটামান দেখাই দিওঁ এম্ব্ৰইডাৰী কৰা যোৰা হয় পিয়ৰ টছৰ মেখেলা ব্লাউজ পিচ আৰু চাদৰ হ'ব ফেঞ্চি চাদৰ আপোনালোকে সংগ্ৰহ কৰিব পাৰে যদি ভাল লাগে এইখন মেখেলা হ'ব পিয়ৰ টছৰ মেখেলা হ'ব এনেকুৱা এনেকৈ এম্ব্ৰইডাৰী কৰা থাকিব খুবেই মৰম লগা হয় যোৰাটো এনেকুৱা হ'ব ডিজাইনটো এনেকুৱা হ'ব এনেকুৱা ডিজাইনৰ হ'ব এইখন মেখেলা হ'ব এইখন থাকিব মেখেলা আৰু ব্লাউজৰ পিচটো মই দেখাই দি আছোঁ আজি আপোনালোকে এযোৰ কাপোৰ 3000 আছিলে ইয়াৰ প্ৰাইচটো আপোনালোকে 2500তে সংগ্ৰহ কৰিব পাৰিব অফাৰ প্ৰাইচত ভাল লাগিছে যদি আপোনালোকে সংগ্ৰহ কৰি ল'ব পাৰিব এইটো ব্লাউজৰ পিচ হয় এইটো হাতৰ শ্লিভছৰ কাৰণে আৰু পিঠিৰ কাৰণে এইটো ডিজাইন কৰি দিয়া হৈছে এইটো ব্লাউজৰ পিচ এইটো হ'ব ব্লাউজ পিচ আৰু লগতে চাদৰখন হ'ব এনেকুৱা দহি অলৰেডি কৰি দিয়া হৈছে চাদৰখন ফেঞ্চি ৰাখিব এনেকুৱা হ'ব চাদৰখন এনেকুৱা হ'ব খুবেই মৰম লাগিব যেতিয়া কাপোৰযোৰ পিন্ধিব এনেকুৱা হ'ব আপোনালোকে মেলিও পিন্ধিব পাৰে বা জাপিও পিন্ধিব পাৰে খুবেই মৰম লগা এটা যোৰা হয় পিয়ৰ টছৰ মেখেলা পিয়ৰ টছৰ ব্লাউজ পিচ আৰু চাদৰখন এনেকৈ ফেঞ্চি থাকিব আজি আপোনালোকে 2500তে সংগ্ৰহ কৰিব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপ কৰিব অনলি 2500 আৰু এযোৰ দেখাওঁ বাটাৰফ্লাই ডিজাইনত এইখন থাকিব মেখেলাখন ইয়াৰে বাটাৰফ্লাই এনেকৈ ডিজাইন কৰা হ'ব মেখেলাখন পিয়ৰ টচ হয় মেখেলা আৰু ব্লাউজ পিচটো পিয়ৰ টচত থাকিব এইটো হ'ব ব্লাউজৰ পিচ হাতৰ কাৰণে আৰু পিঠিৰ কাৰণে এনেকৈ ডিজাইন কৰি দিয়া হৈছে বাটাৰফ্লাই ডিজাইন কৰা হৈছে বহুত বহল আহল হয় ডাঙৰ ব্লাউজ পিচটো চাওকচোন বহুত বহল আহল ডাঙৰ যেনেকৈ মন যায় 3/4 চিলাব বিচাৰিলে তেনেকৈও চিলাব পাৰিব এইটো এনেকৈ ডিজাইন কৰি দিয়া হৈছে হাতৰ কাৰণে এইখন মেখেলা থাকিব আৰু চাদৰখন হ'ব পিংক কালাৰ পিংক কালাৰত কাঞ্জীবৰমৰ হ'ব চাদৰখন এইখন থাকিব চাদৰ চাওক আচলৰ ডিজাইনটো এনেকুৱা হ'ব এইটো চাওক এনেকৈ বাটাৰফ্লাই ডিজাইন কৰি দিয়া হৈছে গোটেই চাদৰখনতে এনেকুৱা হ'ব আৰু মাজত এনেকৈ ডিজাইন কৰা হৈছে বাটাৰফ্লাই ডিজাইনটো দিয়া হৈছে এইখন থাকিব চাদৰখন দহি অলৰেডি কৰি দিয়া হৈছে যোৰাটো হ'ব এনেকুৱা যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব 3000 আছিল ইয়াৰ প্ৰাইচ আজি আপোনালোকে 2500ত সংগ্ৰহ কৰিব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপ কৰিব
নমিতা ৰাজখোৱা গগৈয়ে লিখিছে, ইমান ধুনীয়া লাগিছে, হয় ধন্যবাদ জনোৱাৰ বাবে। এইটো ৰাখি দিছোঁ, 2500 হ'ব ইয়াৰে প্ৰাইচটো। শিখা গগৈয়ে লিখিছে, বহুত ধুনীয়া, হয় ধন্যবাদ। আৰু এযোৰ দেখাওঁ, আজিও আপোনালোকে অফাৰ প্ৰাইজতে সংগ্ৰহ কৰিব পাৰিব। মিক্স পাট এম্ব্ৰইডাৰী কৰা যোৰা হয়, ৰেড অৰেঞ্জ হয়, এইটো ৰেড নিচিনা দেখা পাইছে, হয়তো ডাৰ্ক অৰেঞ্জন হ'ব, এইটো ৰেডতে আহিব, এনেকুৱা হ'ব, চাওকচোন, অৰেঞ্জ নহয়, ৰেডতে আহিব, ৰেড কালাৰ হয়, এনেকৈ গ'ল্ডেন গ'ল্ডেন সূতাই দি পেলাই কামখিনি কৰা হৈছে, গ'ল্ডেন সূতা নহয়, গুণাত কৰা হৈছে, এইটো এনেকৈ চৰাই ডিজাইন কৰা হৈছে, এনেকৈ চৰাই ডিজাইন কৰা হৈছে, খুবেই মৰম লগা এটা যোৰা হয়। মিক্স পাটত এম্ব্ৰইডাৰী ৱৰ্ক কৰা হৈছে, খুবেই ধুনীয়া হয়। এইটো চাওক, মই ডিজাইনটো ওচৰৰ পৰা দেখাই দিছোঁ, এনেকৈ চৰাই ডিজাইন কৰা হৈছে, এনেকৈ মুখামুখিকৈ এনেকৈ দুটা চৰাই ডিজাইন কৰি দিয়া হৈছে, বহুত হেভিকৈ কামখিনি কৰা হৈছে যোৰাটো। মই খুলি দেখাই দি আছোঁ, আজি আপোনালোকে অফাৰ প্ৰাইজত ল'ব পাৰিব, 3000 আছিল, 2500 সংগ্ৰহ কৰিব পাৰিব। যদি ভাল লাগিছে সংগ্ৰহ কৰিবলৈ নাপাহৰিব, মই খুলি দেখাই দি আছোঁ। এইখন হ'ব মেখেলাখন, চাওক, মেখেলাখনত বহুত ঘনকৈ এনেকৈ ডিজাইনখিনি কৰা হৈছে, কামখিনি কৰা হৈছে, আৰু এনেকুৱা হ'ব, কেইবা লাইনো মেখেলাখনত ডিজাইন কৰা হৈছে, এনেকৈ চৰাই ডিজাইনটো। এইখন থাকিব মেখেলাখন, এইখন মেখেলাখন থাকিব, এনেকুৱা হ'ব, এইখন মেখেলা হ'ব, আৰু লগতে ব্লাউজৰ পিচ থাকিব, এইটো ব্লাউজৰ পিচ, হাতৰ শ্লিভছৰ কাৰণে এইটো এনেকৈ চৰাই ডিজাইনটো কৰি দিয়া হৈছে, আৰু পিঠিৰ কাৰণেও এনেকৈ ডিজাইন কৰি দিয়া হৈছে, এইটো পিঠিত পৰিব আৰু হাতত পৰিব চৰাই এনেকৈ। এইটো হ'ব ব্লাউজৰ পিচ, এইটো ব্লাউজৰ পিচ হ'ব, খুবেই মৰম লগা হয়, কালাৰটো একেবাৰে ৰেড কালাৰ হয়, আৰু চাদৰখন অলৰেডি দহি কৰি দিয়া হৈছে, এনেকৈ দহি কৰি দিয়া হৈছে, এইখন থাকিব চাদৰখন, চাওকচোন, খুব হেভিকৈ কৰা হৈছে, ডিজাইনটো হ'ব এনেকুৱা, এনেকুৱা হ'ব ডিজাইনটো, চৰাই ডিজাইন হয়, আৰু চাদৰখন হ'ব এইখন, চাওক, খুবেই মৰম লগা এটা যোৰা হয়, মিক্স পাটত এম্ব্ৰইডাৰী কৰা হৈছে, পিন্ধিলে একেবাৰে আনকমন লাগিব, আপোনালোকে সংগ্ৰহ কৰিব পাৰে, অনলি 2500 সংগ্ৰহ কৰিব পাৰিব যোৰাটো। পূৰৱী বৰঠাকুৰে লিখিছে, আজি দেৰি হৈ গ'ল, হয় একো নাই, ৰেকৰ্ডেড ভিডিঅ'টো চাব পাৰিব। এইখন চাদৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব, অনলি 2500 ইয়াৰে প্ৰাইচটো। আৰু এটা যোৰা দেখাওঁ, খুবেই মৰম লগা, এইটো আজি আপোনালোকে অফাৰ প্ৰাইজত ল'ব পাৰিব, ইয়াৰে কালাৰটো হ'ব এইটো কালাৰ, মেখেলা থাকিব পিয়'ৰ কটনত মেখেলা থাকিব, আৰু এনেকৈ এম্ব্ৰইডাৰী কৰা হৈছে, পিয়'ৰ কটন থাকিব চাদৰ, আৰু মেখেলাখন এনেকৈ চিল্কত থাকিব এইটো যোৰা, আৰু লগতে ব্লাউজৰ পিচ থাকিব, মই দেখাই দি আছোঁ গোটেইখিনি, এইটো আপোনালোকে আজি অফাৰ প্ৰাইজত ল'ব পাৰিব। এইখন মেখেলা হ'ব চাওকচোন, এনেকৈ হোৱাইট সূতাইদি কামখিনি কৰা হৈছে মেখেলাখনত, খুবেই মৰম লগা হয়, এম্ব্ৰইডাৰীটো এনেকুৱা হ'ব, এনেকৈ ফুলৰ ডিজাইন কৰা হৈছে এম্ব্ৰইডাৰীটো, এইখন থাকিব মেখেলা, খুবেই মৰম লগা কালাৰটো, আৰু ইয়াৰে লগত চাদৰ থাকিব পিয়'ৰ কটনৰ চাদৰ থাকিব, আৰু ব্লাউজ পিচটো চিল্কত থাকিব, এইটো ব্লাউজৰ পিচ, যথেষ্ট বহল আহল হয় ব্লাউজৰ পিচটো, হাতৰ কাৰণে আৰু পিঠিৰ কাৰণে এনেকৈ ডিজাইন কৰি দিয়া হৈছে ব্লাউজৰ পিচত, এইটো চাওক, আৰু চাদৰখন এনেকৈ পিয়'ৰ কটনত থাকিব, আৰু দহি কৰি দিয়া হৈছে, এইখন থাকিব চাদৰখন, চাওক, পিয়'ৰ কটনত হ'ব চাদৰ, এনেকুৱা হ'ব পিয়'ৰ কটনত চাদৰখন, এনেকুৱা হ'ব ডিজাইনটো, এইখন থাকিব চাদৰখন, এনেকুৱা হ'ব যোৰাটো, আৰু ব্লাউজ পিচটো মেখেলাখনৰ যিটো কালাৰ সেইটো কালাৰতে ব্লাউজ পিচটো হ'ব, ভাল লাগে স্ক্ৰীনশ্বট ল'ব,
ইয়ার প্রাইস তো 1500 আসলে আপনাদের আজি 1300 সংগ্রহ করব পারিব ভাল লাগিলে স্ক্রিনশট লৈ হোয়াটসঅ্যাপ কটন কিন্তু কালারটো বেলেগ বেলেগ হয় এটো কালারত বনুয়া হয়েছে একে হয় সাদরখন পিওর কটন রাখিব দহি করা আছে আর মেখেলাখনের কালার হব এটো কালার আর ফুলর ডিজাইনটো হব এটো উসর পা দেখাই দিছো ফুলর ডিজাইনটো এটো আর ব্লাউজ পিসটো ব্লাউজ পিসটো হাতৰ কাৰণে আৰু পিঠিত মানে ডিজাইনটো এনেকে কৰি দিয়া হ'ব ব্লাউজ পিসটো এইটো এটা কালার হ'ব এনেকুৱা প্ৰাইস সেম থাকিব 1300 সংগ্ৰহ কৰিব পাৰিব প্ৰাইস আছিল 1500 আজি আপোনালোকে 1300 ৰে সংগ্ৰহ কৰিব পাৰিলে 2000 আজি আপোনালোকে 1800 সংগ্ৰহ কৰিব পাৰিব এইটো খুবেই মৰম লগা এটা জোৰা হয় এইটো এনেকে এমব্ৰয়ডৰি কৰা হৈছে আৰু দহি কৰি দিয়া হৈছে ইয়ারে মেখেলা হব এখন চাওক বহুত উপরলকে এনেকে ডিজাইন করা হব কালারটো খুবই মরম লগা এখন থাকিব মেখেলা আর এমব্রয়ডারির যেটো ডিজাইন হয় মোসর পা দেখাই দিছো এটো হব মেখেলা এনেকুয়া হব আর ব্লাউজের পিসটো হাতর কারণে আর পিঠির কারণে এনেকে ডিজাইন করা থাকিব হাতর কারণে আর পিঠির কারণে এনেকুয়া ডিজাইন করা থাকিব খুবই মরম লগা হয় লগতে সাদরখন থাকিব সাদরত অলরেডি দহি করে দিয়া হয়েছে এখন থাকিব সাদর এনেকুয়া হব যথেষ্ট হেভিকে এমব্রয়ডারিটো করা হয়েছে যথেষ্ট ঘনকৈ করা হয়েছে এমব্রয়ডারিটো যথেষ্ট ঘনকৈ এনেকে এমব্রয়ডারিটো করা হয়েছে কালারটো খুবই মরম লগা হয় ভাল লাগিলে আপনাদের সংগ্রহ করব পারে দহিটো করাই আছে দহি করবই না লাগে এনেকুৱা হব প্রাইস আসলে 2000 আজি আপনাদের 1800 লব পারিব 1800 লব পারিব আর এটা আছে কাঞ্জিভরমর এমব্রয়ডারি ওয়ার্ক এটা এটা কালার ফুলর ডিজাইনটো হব এনেকুৱা এটো এটা সেম প্রাইস হব 1800 যদি ভাল লাগিছে স্ক্রিনশট লব দহি করা আছে সেম হব ব্লাউজ পিসত হাতর কারণে আর পিঠির কারণে এমব্রয়ডারি করে দিয়া হয়েছে আর জোড়াটো হব এটো কালার আর ডিজাইনটো হব এনেকুৱা ডিজাইনটো এনেকুৱা হব প্রাইস সেম 1800 আজির বাবে আপনাদের লব পারিব 2000 আসলে প্রাইসটো আর এটা কালার আছে সেম প্রাইসত কালার বেলেগ ডিজাইন বেলেগ এটো এটা কালার দহি করা আছে এমব্রয়ডারি ডিজাইনটো ওচৰ পৰা দেখাই দিছো এটো হব এমব্রয়ডারি ডিজাইনটো এনেকুৱা হব ভাল লাগিলে স্ক্রিনশট লব প্রাইস থাকিব 1800 2000 আছিল 1800ত আপোনালোকে সংগ্ৰহ কৰিব পাৰিব এটো এটো দেখালো আৰু এটা দেখাই দিও আৰু এটা মিক্স পাটৰ জোৰা দেখাই দিও গ্ৰে কালৰ এমব্রয়ডারি ওয়ার্কত গ্রে কালার হয় মিক্স পাটর হাতে বোয়া মিক্স পাটত এমব্রয়ডারি করা হয়েছে কাপড়জোর খুবই মরম লগা হয় গ্রে কালার যিসকলে গ্রে কালার ভাল পায় লব পারে এই সব এখন থাকিব মেখেলা এনেকুয়া হব মেখেলাখনত ডিজাইনটো এনেকুয়া হব এমব্রয়ডারি ডিজাইন এনেকুয়া হব এখন মেখেলা থাকিব আর লগতে থাকিব ব্লাউজৰ পিস ব্লাউজ পিসটো এটো হব এনেকুয়া বহল আহল এনেকুয়া হব ব্লাউজ পিস এটো আর লগতে থাকিব সাদর এখন থাকিব সাদরখন চাওসুন এনেকে সাইডলৈকে এনেকে ওয়ার্ক কৰি দিয়া হৈছে ডিজাইনটো হ'ব এনেকুৱা এমব্রয়ডারি ডিজাইনটো খুবেই মৰম লাগিব যেতিয়া ৰেডি কৰি পিন্ধিব আপোনালোকে অফাৰ প্ৰাইজতে লাভ কৰিব আজি অনলি 2500 হ'ব ইয়াৰে প্ৰাইজটো ভাল লাগিলে স্ক্ৰিনশ্বট লৈ মোক হোৱাটছআপ কৰিব গ্ৰে কালাৰ আহিছে এজোৰ এজোৰ ৰাখি দিছোঁ নেক্সট আৰু এজোৰ কাপোৰ দেখাওঁ মিক্স পাটৰ এমব্রয়ডারি করা হয় এটো খুবই মরম লগা একটা জোড়া এটো চাওক এনেকুৱা হব আর ইয়াৰে এমব্রয়ডারিটো চাওক এটো যথেষ্ট মানে হেভিকে করা হয়েছে আর সিলভা গুণা ব্যবহার করা হয়েছে ইয়াতে খুবই মরম লগা হয় মিক্স পাটত হ্যান্ডমেড যেটো মিক্স পাট হয় মিক্স পাটত এনেকে এমব্রয়ডারি করা হয়েছে এটো জোড়াও আপনাদের আজি অফার প্রাইজত লব পাৰিব 3000 আছিলে আজি আপনাদের 2800ত এই জোড়াটো লব পাৰিব মই খুলি দেখাই দি আছো এখন থাকিব মেখেলাখন যথেষ্ট হেভিকে বনোৱা হৈছে মেখেলাখন চাৰি লাইন এনেকে বুটা দিয়া হৈছে মেখেলাখনত খুবেই ধুনীয়া হয় এখন মেখেলা থাকিব চাৰি লাইন এনেকে ডাঙৰ ডাঙৰকৈ বুটা দিয়া হৈছে আৰু ইয়াত সিলভা গুণাটো ব্যৱহাৰ কৰা হৈছে এয়া চাওকচোন সিলভা গুণা ব্যৱহাৰ কৰা হৈছে এখন মেখেলা হ'ব এখন থাকিব মেখেলা
আৰু ব্লাউজৰ পিছটো বহল আহল হয়, আপোনালোকে ধুনীয়াকৈ চিলাব পাৰিব। শ্লিপছৰ কাৰণে, হাতৰ শ্লিপছৰ কাৰণে এইটো ডিজাইনটো পৰি দিয়া হৈছে ব্লাউজ পিছটোত। আৰু লগতে চাদৰখন থাকিব, মই দেখাই দিছোঁ। এইখন চাওক চাদৰ, এইখন থাকিব চাদৰ। আচলত এনেকৈ ডিজাইনখিনি কৰা হৈছে আৰু মাজভাগত এনেকৈ আহিব, এনেকে ডিজাইনটো অলপ কৰি দিয়া হৈছে, এনেকে গেৰো টাইপত এনেকুৱা হ'ব। এখন থাকিব চাদৰখন, ভাল লাগিছে যদি স্ক্ৰীনশ্বট ল'ব। ইয়াৰে প্ৰাইচ হ'ব 3000 আছিলে, 2800ত আপোনালোকে সংগ্ৰহ কৰিব পাৰিব। যিহেতু এম্ব্ৰইডাৰীটো বহুত হেভিকৈ কৰা আছে কাপোৰযোৰত, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব 2800। আৰু লাষ্ট এযোৰ কাপোৰ দেখাই আজি লাইভটো সামৰণি মাৰিম। আৰু এযোৰ দেখাওঁ এম্ব্ৰইডাৰী কৰা, এইটো খুবেই ধুনীয়া হয়। এইটো মই খুলি দেখাই দি আছো, এখন মেখেলাখন হ'ব এনেকুৱা, এখন মেখেলাখন থাকিব, এখন মেখেলা হ'ব। হাতে বোৱা মিক্স পাটত এম্ব্ৰইডাৰী ৱৰ্ক কৰা হয়, আপোনালোকে যথেষ্ট ভাল পাব পিন্ধি, যদি ভাল লাগিছে সংগ্ৰহ কৰিব পাৰে। আৰু ব্লাউজ পিচটো হ'ব এইটো, ব্লাউজ পিচৰ হাতৰ কাৰণে এনেকৈ ডিজাইন কৰা হৈছে। এইটো থাকিব ব্লাউজ পিচ। আৰু চাদৰখন মই খুলি দেখাই দিছোঁ, চাদৰখন হ'ব এইখন চাওক, এনেকুৱা হ'ব ডিজাইনটো। ইয়াতে দহি কৰা নাই, যেতিয়া দহি কৰি দিব কাপোৰযোৰ তেতিয়াহে ভাল লাগিব। আৰু ছাইডত এনেকৈ ডিজাইনটো কৰা আছে, আৰু মাজত এনেকৈ গেৰো ডিজাইন কৰা হ'ব, কৰা আছে এনেকৈ গেৰো, এই গেৰো ডিজাইনটো এনেকৈ মাজত কৰা আছে। যথেষ্ট ধুনীয়া লাগিব যেতিয়া ৰেডি কৰি পিন্ধিব, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। ইয়াৰে প্ৰাইচ হ'ব 2500 হ'ব ইয়াৰে প্ৰাইচটো, এনেকুৱা আহিব। গেৰো ডিজাইন হয় এইটো, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপ কৰিব। ইমানখিনি কাপোৰে আজি দেখুৱালোঁ, আজি দেখুৱা কাপোৰবিলাকৰ ভিতৰত যদি কিবা কাপোৰ আপোনালোকৰ পচন্দ হয়, পচন্দ হ'লে মোক জনাব, হোৱাটছআপ কৰিব, স্ক্ৰীনশ্বট দিব যদি এভেইলেবল থাকে।